নমস্কাৰ বন্ধু অকল ৱেলকাম ইউটিউব চেনেল বন্ধুসকল হাই ছেকেণ্ডেৰী পৰীক্ষা এইচ এছৰ হাই ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্ট আপোনালোকৰ সাধাৰণতে চৌব্বিছ সাধাৰণতে এপ্ৰিল তাৰিখ ৰাতিপুৱা দহ বজাতে ৰিজাল্টটো চাব পাৰিব আপোনালোকে ৰিজাল্টটো দিব বন্ধুসকল কি কি ৱেবছাইটৰ পৰা ৰিজাল্ট দিব আপোনালোকে সাধাৰণতে ৰাতিপুৱাই গম পাব বন্ধু অকল ৰাতিপুৱা সাধাৰণতে গম পাই যাব বন্ধুসকল বা অহাকালি সাধাৰণতে তেইছ সাধাৰণতে এপ্ৰিল তাৰিখ তেইছ এপ্ৰিল তাৰিখে গম পাব বা চৌব্বিছ এপ্ৰিল তাৰিখে ৰাতিপুৱা দহ বজাৰ লগে লগে ৰিজাল্টখন পাব হাই ছেকেণ্ডেৰী পৰীক্ষাৰ ৰিজাল্ট বন্ধুসকল আৰু আপোনালোকে মই কেনেকৈ গম পালোঁ বা ৰিজাল্টটো দিব ং হ'ব নেকি বা ৰিজাল্টটো আপোনালোকৰ চৌবিছ এপ্ৰিল তাৰিখে সঁচাকৈ দিব নাই বন্ধু অকল ফুল ডিটেইলছ আপোনালোকক এইটো ভিডিঅ'ৰ জৰিয়তে জনাই দিম আৰু যদি কিবা কাৰণে চৌবিশ সাধাৰণতে এপ্ৰিল তাৰিখে ৰিজাল্ট নিদিয়ে তেনেহ'লে কেতিয়া দিয়া হ'ব আপোনালোকক এইটো ভিডিঅ'ৰ জৰিয়তে ফুল ডিটেইছ জন হ'ব চেনেলটো ছাবসক্ৰাই কৰি দিয়ক মেট্ৰিক পৰীক্ষা হাইছেকেণ্ডেৰী পৰীক্ষা সকলো আপডেট দিয়া হ'ব অসম চৰকাৰে গেট্ৰিক ভেকেঞ্চিৰ চাকৰিৰ ওপৰত সকলো আপডেট দিয়া হ'ব অসম চৰকাৰ অসম পুলিচৰ ওপৰত সকলো আপডেট দিয়া হ'ব চাকৰিৰ ওপৰত মই নিজে প্ৰিপেৰেচন কৰি আছোঁ আপোনালোকে সকলো আপডেট দিয়া হ'ব আৰু হায় ছেকেণ্ডেৰী পৰীক্ষা পাছ কৰাৰ পিছত সকলোবোৰ চাকৰিৰ পিছতে বেছিভাগ দৰে নাইণ্টি নাইন পাৰ্চেণ্ট লোরা বেশিরভাগ চাকরির ওপরতে আশা করতে দৌড় বর্ণনা করে সেবা চাকরি আপডেটবেন আগর দিয়ে আসছো তিন চারি বছর পাঁচ বছর ধরে আপডেট দিয়ে আসুন সকলে মোকোর্ট করেছে অনেক অনেক ধন্যবাদ মূল ধন্যবাদ অতি যাতে সাবস্ক্রাইব কমপ্লিট হয়ে যায় আর সক সাপোর্ট বিচার বন্ধুকাল হায়ার সেকেন্ডারি পরীক্ষার রিজাল্ট আপনার হান্ড্রেড আছে চব্বিশ এপ্রিল তারিখে যদি রাত্রা ন দশ বাজার নাপায় বা রিজাল্ট নিদিয়ে তেহলে আপনাদের রিজাল্ট হান্ড্রেড পার্সেন্ট হাতত দশ দিন পিছত দিয়া হব মে মাহর প্রথম দিয়া হব তাৰ আগতে ৰিজাল্ট দিয়া নহয় বন্ধু অকল চৌবিশ এপ্ৰিল তাৰিখে যদি ৰিজাল্টখন নাহে তেনেহ'লে আপোনালোকৰ সাধাৰণতে আহ মোটামুটি ইটা বজাতে আহিব মোটামুটি দহ পোন্ধৰ দিন পিছতে আহিব মে' মাহৰ প্ৰথম সপ্তাহতে আহিব আৰু বহুতে কৈছিল যে অহাকালি দিয়া হ'ব বন্ধ হ'লে অহাকালি আপোনাৰ তেইছ এপ্ৰিল তাৰিখ তেইছ এপ্ৰিল তাৰিখে দিয়া হ'ব কিন্তু মোৰ মতে তেইছ এপ্ৰিল তাৰিখে দিয়া নহ'ব আৰু যিখিনি মই গম পালোঁ যে চৌব্বিছ এপ্ৰিল তাৰিখে ৰাতিপুৱা ৰাতিপুৱা দহ বজাৰ লগে লগে ৰিজাল্টখন দিয়া হ'ব আপোনালোকে মোক চাপোৰ্ট কৰিব লাগিব ছাপোৰ্ট কৰিলে সকলোৱে মই আগবঢ়াব পাৰিম বা আপোনালোকে ছাপোৰ্ট কৰিলেহে মই আপডেট দিব পাৰোঁ সকলোৱে চাব ভিডিঅ'সমূহ চাব সকলো আপডেট দিম শুদ্ধকৈ আপডেট দিম সকলো আগত দিবলৈ চেষ্টা কৰিম ৰাতিপুৱাই পাই সকলো আপডেট দিম ৰিজাল্ট জানাই দিম রাতে যদি ওয়েবসাইটত কাম করে তাহলে রেজাল্ট তারপরে দেওয়া হবো কিন্তু চৌব্বিশ এপ্রিল তারিখে মূল মতে রেজাল্ট দিয়া হব আর ইয়ার সকলে প্রচার করে আছে আর চৌব্বিশ এপ্রিল তারিখের কোনো কথা নাই বন্ধুক সকলে বহু বহু বেগ বেগ ডেট দিয়ে আছে কিন্তু মই কলো চৌব্বিশ এপ্রিল দিয়া দিয়ে খুবই সম্ভাবনা আছে সকলে মোকোর্ট সাবস্ক্রাইব করে দিক লাইক এটা করে দাও সকলে ভিডিওটি শেয়ার করলে অনুরোধ জানালো যাতে সকলে গম পায় শেয়ার করে ভিডিওটো আৰু আর সক শেয়ার করার সকলে গম পাব কারণ লাখ লাখ লো আছে হাই সেকেন্ডারি পরীক্ষার রিজাল্টর অপেক্ষা